কৃষকসকলক যদি বড়োলেণ্ড লাগে আৰু পৃথক ক্ষমতাপুৰৰ দাবী উত্থাপন হৈ আছে আৰু এইবাৰ বৰাকলেণ্ডৰ দাবী মুঠৰ ওপৰত অসমখন খণ্ড খণ্ড কৰিব বিচৰা হৈছে আৰু ইয়াৰ পাছতে এতিয়া প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে লৈ আহিছোঁ সেইমতে আপডেট এইবাৰ লাগে বৰাকলেণ্ড বৰাকলেণ্ডৰ দাবী উত্থাপন হৈছে তাৰ পাছতে বৰাক এতিয়া জ্বলিছে অসমত থাকি পৃথক বৰাকৰ দাবী বঙালী সংগঠনৰ আৰু বঙালী সংগঠনে দাবী কৰিছে যে তেওঁলোকক পৃথক বৰাকলেণ্ড লাগে আৰু তাৰ পাছতে এতিয়া সমগ্ৰ বৰাকত প্ৰতিক্ৰিয়া অব্যাহত আছে পৃথক বৰাকলেণ্ডৰ দাবীত জ্বলিছে বৰাক বন্ধ দিয়া বিডিএফৰ নেতা প্ৰদীপ দত্তৰ কঠোৰ সকিয়নি প্ৰদান কৰিছে ইয়াৰ পাছতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে AJYCPয়ে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইতিমধ্যে প্ৰতিবাদ মুখৰ পৰিৱেশ পাৱন খোজা সংগঠন আখ্যা দিয়া হৈছে বিডিএফক অসমত থাকি পৃথক বৰাকলেণ্ড দাবী কৰা বঙালী সংগঠনৰ নেতাক সকিয়নি প্ৰদান কৰিছে AJYCPয়ে AJYCPয়ে নহয় বিভিন্ন দল সংগঠনে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া অব্যাহত ৰাখিছে অসমতে থাকি পৃথক বৰাকলেণ্ড বিচৰা কাৰ্য কোনো কাৰণতে মানি লোৱা নহ'ব বুলিও তেওঁলোকে উল্লেখ কৰিছে অসমত থাকি পৃথক বৰাকৰ দাবী কৰিছে বঙালী সংগঠনে আমি ইতিমধ্যে জনাইছোঁ পূৰ্বৰ সেই বৰ অসম নাই আৰু বৰ্তমান যিখন অসম আছে সেই অসমখনকো খণ্ড খণ্ড কৰিব বিচৰা হৈছে বড়োসকলক যদি বড়োলেণ্ড লাগে আৰু কোচ ৰাজবংশীয়সকলক যদি কমতাপুৰ লাগে আৰু এতিয়া বৰাকলেণ্ডৰ দাবী কৰা হৈছে মুঠৰ ওপৰত অসমখন কেনেকৈ থাকিব কিমান দখৰ থাকিব আৰু তাকে লৈ এতিয়া সমগ্ৰ অসমত প্ৰতিক্ৰিয়া অব্যাহত আছে বিভিন্ন দল সংগঠনে প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে বিশেষকৈ কালি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদীপ দত্তৰ সকিয়নি প্ৰদান কৰিছে অসমতে থাকি কেতিয়াও বৰাকলেণ্ড দিয়া নহ'ব বঙালী সংগঠনক সকিয়নি দিয়া হৈছে লগতে প্ৰদীপ দত্তৰ কঠোৰ সকিয়নি দিয়া হৈছে হুংকাৰ দিয়া হৈছে যে কোনো পৰ্যায়ত বঙালী সংগঠনৰ এই দাবী মানি লোৱা নহ'ব বৰাকলেণ্ড বিভক্ত কৰি অসমখনক আৰু টুকুৰা টুকুৰ কৰা নহ'ব কোনো পৰ্যায়ত মানি লোৱা নহ'ব তেওঁলোকৰ দাবী সকলোকে যদি নিজৰ নিজৰ লেণ্ড লাগে তেনেহ'লে অসমখন কেনেকৈ থাকিব দুখন চাৰিখন জিলা লৈ অসমখন গঠন হ'ব নেকি তাক লৈ সকলোৱে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনৰ একেটাই প্ৰতিক্ৰিয়া যে পৃথকে পৃথকে যদি সকলোকে নিজৰ নিজৰ লেণ্ড লাগে তেনেহ'লে অসমখন নাথাকিব আৰু অসমখন আৰু ভাগ ভাগ কৰিবলৈ দিয়া নহ'ব অসমখন আৰু খণ্ড বিখণ্ড কৰিবলৈ দিয়া নহ'ব AJYCPয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শুনাব বিচাৰিছোঁ ভাষ্য খণ্ডখন সমষ্টিত দুখন সমষ্টি বিলুপ্তিকৰণ কৰা হৈছে আৰু ইয়াৰ বিৰুদ্ধে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰতিবাদ কৰিছোঁ আন্দোলন কৰিছোঁ আৰু আমি দাবী উত্থাপন কৰিছোঁ যে 42 লক্ষৰ অধিক জনসংখ্যা থকাৰ পিছতো বৰাক উপত্যকাৰ কেনেধৰণে এই দুয়োখন সমষ্টি বিলুপ্তিকৰণ কৰা হৈছে চৰকাৰে বিবেচনা কৰিব লাগে আৰু চৰকাৰে অতি সোনকালে সিদ্ধান্ত গ্ৰহণ কৰিব লাগে অন্যহাতেদি আপোনালোকে দেখিছে বৰাক উপত্যকাৰ ৰাইজক বিভ্ৰান্ত কৰিবৰ কাৰণে বৰাক উপত্যকাৰ ৰাইজক হতাশগ্ৰস্ত কৰিবৰ কাৰণে বৰাক উপত্যকাৰ যিটো ইউনাইটেডলি যিটো আন্দোলন বাঞ্চাল কৰিবৰ কাৰণে একাংশ পাগত গাজা সংগঠনৰ কিছুমান নেতাই বৰাকলেণ্ডৰ কথাটো কৈছে ইয়াৰ বিৰুদ্ধে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰতিবাদ কৰিছোঁ একাংশ বুদ্ধিজীৱীৰ নামত বৰাক পিতৃবৰ কথা কৈছে ইয়াৰ বিৰুদ্ধে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰতিবাদ কৰিছোঁ যে তেখেতসকলক কৈছোঁ আমি অসমতে আছোঁ অসমতে থাকি অসমীয়া আৰু খিলঞ্জীয়া বৰাক উপত্যকাৰ মানুহসকলে আমাৰ অধিকাৰ আনিবৰ কাৰণে অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে গণতান্ত্ৰিক আৰু সাংবিধানৰ প্ৰতি দায়বদ্ধশীল হৈ আমি আন্দোলন কৰিব লাগে প্ৰতিবাদ কৰিব লাগে বৰাকৰ হিন্দু মুছলমান সকলো জাতীয় জনগোষ্ঠী একত্ৰিতভাৱে ৰাজপথত আহিব লাগে আৰু সেই ক্ষেত্ৰত এনেধৰণৰ একাংশ ব্যক্তিয়ে বণ্ডামী কৰি আছে বৰাকলেণ্ডৰ কথা কৈছে পৃথক বৰাকৰ কথা কৈছে অপ্ৰাসংগিকতাৰ বক্তব্য প্ৰদান কৰি ৰাইজক বিভ্ৰান্ত নকৰিবৰ কাৰণে আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সুকীয়াই দিছোঁ আৰু এনেধৰণৰ কথা বতৰাবিলাকে আচলতে বৰাকৰ উন্নয়ন নহয় ডেভেলপমেণ্ট নহয় আৰু বৰাক উপত্যকাৰ এনেধৰণৰ কথা বতৰাবিলাকে আচলতে ৰাইজক বিভ্ৰান্ত কৰি আছে সেই কথাও আমি তেখেতসকলক বুজাই দিব বিচাৰিছোঁ অন্যহাতেদি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ক্ষোভ কৰিব বিচাৰিছোঁ আপোনালোকে জানে যোৱাকালি AUDF দলৰ কিছুমান নেতাই প্ৰতিবাদী সভাৰ নামত যেনেধৰণে তেওঁলোকৰ মাজত কাজিয়া টেনাহাচৰ আৰম্ভ হৈছে এটা বৰাক উপত্যকাৰ মানুহক বিভ্ৰান্ত কৰাৰ যিটো বাঞ্চাল কৰা হৈছে হাইলাকান্দিৰ মানুহক বিপদে পৰিচালিত কৰাৰ যিটো ষড়যন্ত্ৰ চলোৱা হৈছে ইয়াৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিছোঁ আৰু তেখেতসকলক আমি সুকীয়াই দিছোঁ বৰাকত এই সংকটময় কালত বৰাকত এই সংকটময় পৰিস্থিতিত এনেধৰণৰ ৰাজনীতি বন্ধ কৰি সকলো দল মত নিৰ্বিশেষে বৰাক উপত্যকাৰ হাতত বৰাক উপত্যকাৰ উন্নয়নৰ ক্ষেত্ৰত ডেভেলপমেণ্টৰ ক্ষেত্ৰত বৰাকৰ এই যিটো পৰিস্থিতি এই পৰিস্থিতিত আমি ইউনাইটেডলি হৈ ঐক্যবদ্ধ হৈ গণতান্ত্ৰিকভাৱে সাংবিধানিক অধিকাৰ যেনেধৰণে আমি কাঢ়ি আনিব পাৰোঁ তাৰ কাৰণে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে আহ্বান জনাইছোঁ প্ৰদীপ দত্ত নামৰ যিগৰাকী কিবা BDSF নামৰ সংগঠনৰ কিবা পাগত গাজা মানুহ যিগৰাকী ব্যক্তি গণভিত্তি নাই 4-5টা মানুহে এনেধৰণৰ বৰাকলেণ্ডৰ কথা কয় বৰাক পৃথকৰ কথা কয় আপোনালোকৰ সংবাদ মাধ্যমবিলাক বাতৰি প্ৰকাশ কৰে তাৰ বাবে
আজি বরাক উপত্যকাত এনে ধরনের বিভ্রান্ত আরম্ভ হয়েছে, যার ধরুন আজি এই প্রতিব্রত রায় একাংশ বন্ধ মানুষ এনে ধরনের বরাক উপত্যকার মানুষ বিভ্রান্ত করে, বরাক উপত্যকার মানুষ বিপদে পরিচালিত করে এই সংগ্রাম, এই আন্দোলন খান, বরাক উপত্যকার মানুষের এই যাত্রাখান নখাত করে বিপদে পরিচালিত করে এনে ধরনের ষড়যন্ত্র নামিছে। আমি জাতীয়তাবাদী যুব ছাত্রবর্গকে হুকিয়াই দিছো যে অসমত থাকি পৃথক বরাক পৃথক লেন্ডর কথা কই রাইজক বিভ্রান্ত করে বরাক উপত্যকার আন্দোলন বাঞ্চাল করবর কারণে বরাক উপত্যকার ষড়যন্ত্রমূলক এই যে রাইজর আবেগ রাইজর অনুভূতি নষ্ট করবর কারণে যে ষড়যন্ত্র করেছে তার কারণে তেখেতসকলক হুকিয়াই দিছো। বরাক